হয় যমুনামুখত অভাৱনীয় ভাবে বান পৰিস্থিতি আৰু ইতিমধ্যে প্ৰশাসনৰ লগত উপস্থিত হৈছে ডবকা ৰাজস্বৰ বিষয়া স্নেহা বৰালী উপস্থিত হৈছে আৰু দেখিছে আপোনালোকে ট্ৰেক্টৰ ডাম্পাৰেৰে মানুহ যাতায়াত কৰিছে 50 টকা কৰি লৈ বিপদসংকুলভাৱে যাত্ৰা কৰিছে তেওঁলোকে আৰু ইতিমধ্যে জিলা প্ৰশাসনৰ লগত উপস্থিত হৈছে ইয়াৰ দেখিছে ৰাজস্বৰ বিষয়া আহিছে জিলা আয়ুক্ত বিষয়া আহিছে বাইদেউ বৰ্তমান কি পৰিস্থিতি আছে যমুনামুখত বৰ্তমান গাঁওখিনি আমাৰ এফেক্টেড হৈছে এতিয়া আমি সেইখিনি অলপ চাই আছোঁ ফিল্ডত আৰু 7-8খনমান গাঁও অলৰেডি এফেক্টেড হৈছে হা আৰু ৰিলিফ কেম্প আমাৰ ষ্টাৰ্ট হৈ গৈছে সেইটো হিচাপত আমি ৰিকুৱাৰমেণ্ট দি আছোঁ জি আৰ চি আৰখিনিও আমি আজি ব্যৱস্থা কৰিম আৰু বৰ্তমানলৈকে নাৱৰ যাতায়াতৰ ক্ষেত্ৰত নাৱৰ ব্যৱস্থা কৰা হোৱা নাই নাৱৰ কাণ্ট্ৰি বোটছ আমাৰ চলি আছে এছ ডি আৰ এফ আৰু এন ডি আৰ এফ টীম অলৰেডি ফিল্ডত আছে এন ডি আৰ এফৰ টীম মোৰ চাংমাজিত কাম কৰি আছে সেই তাৰ পৰা এতিয়া এছ ডি আৰ এফ টীম এটা মই ইয়ালৈ আনি আছোঁ চ' ডেট এই যি মানুহ অলপ ফচিব পাৰে ফচি আছেও বাৰু তেওঁলোকক কোৱাৰ পাছতো কালিও আমি কৈছিলোঁ আপোনালোকে দেখিব সেই ঘৰটোত মানুহ ওলাই অহা নাই ইয়াৰ ডবকা ৰাজস্বৰ বিষয়া স্নেহা বৰালী আৰু ইতিমধ্যে জিলা প্ৰশাসনে এন ডি আৰ বা এন ডি আৰ বাহিনীৰ লোক মোতায়েন কৰিছে আৰু ক'ব লাগিব যমুনামুখ সমষ্টি বিন্নাকান্দি সমষ্টিৰ প্ৰায় অৰ্ধশতাধিক গাঁও বানত প্লাৱিত হৈ আছে আৰু উদ্ধাৰ অভিযান তেওঁলোকে অব্যাহত ৰাখিছে বুলি জনাইছে আৰু বিশেষ ক'ব লাগিব ইয়াৰ প্ৰত্যক্ষ কৰিছে বহু লোক ঘৰৰ ভিতৰত আবদ্ধ হৈ আছে বিশেষকৈ ক'ব লাগিব নগাঁও হোজাই যিটো সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যিটো যমুনামুখ সমষ্টিৰ যমুনামুখ বজাৰলৈ যোৱা যিটো সংযোগী গড়কাপ্তেনী ৰাস্তা গড়কাপ্তেনী ৰাস্তাৰ প্ৰায় 80% ৰাস্তা পানীত প্লাৱিত হৈ আছে আৰু বিপদসংকুলভাৱে সাধাৰণ লোক যাতায়াত কৰিবলগীয়া হৈছে আৰু যাতায়াতৰ ক্ষেত্ৰত ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে আৰু জিলা প্ৰশাসনে বৰ্তমানলৈকে নাৱৰ ব্যৱস্থা কৰা নাই যদি তেওঁলোকে নাৱৰ নাৱৰীয়াৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে বিগত 2 বছৰ পূৰ্বে এইখন স্থানত কেইবাজন লোক মৃত্যুমুখত ঘটিছিলে কেইবাজন লোক মৃত্যু ঘটিছিলে আৰু যিহেতু প্ৰশাসনৰ লোক এন ডি আৰ এফ এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছিলে তাৰ ভিতৰতে বহু বৰ্তমানলৈকে হোজাই জিলা প্ৰশাসনৰ জনোৱা মতে প্ৰায় 1000ৰো অধিক পশুধনৰ ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 30,000ৰো অধিক লোক বানত আক্ৰান্ত হৈ আছে বুলি জিলা প্ৰশাসনে সংবাদ মাধ্যমক জানিবলৈ দিছে।